সো আসসালামু আলাইকুম এভৰিৱান আজি আমি ৰেচিপি আনিছোঁ পুডিং আমি ব্ৰেডটো 6 পিচ ল'ব লাগে খালি মোৰ ব্ৰেডটো ডাঠ আছে লাগে মই 3 পিচ ল'লোঁ তাৰপিছত কাষ্টাৰ্ড পাউডাৰ 2-3 চামুচ ল'ব চেনি ল'ব আপুনি আধা কাপ মান মিঠা অনুযায়ী যদি আপুনি বেছি চেনি খায় তো 1 কাপ ল'ব পাৰে মই আধা কাপ লৈছোঁ আৰু মিল্ক লিকুইডটো যোনটো হয় আমি 300 বা 1 মান ল'ব পাৰিব আৰু ব্ৰেডটো এইদৰে টুকুৰা-টুকুৰি কৰি মিক্সিত পিচি ল'ব ভালদৰে আৰু পিছা পাছত ভেনিলা এক্সেঞ্চ আছিলে মই 2-3 টোপাল দিছোঁ যদি স্মেলটোৰ কাৰণে আমাৰ ভাল হ'ব নিদিলেও একো নাই দিলে মানে স্মেলটোৰ কাৰণে খাবলৈ ভাল লাগিব আৰু কেলেমাইনখিনি আমি এনেকৈ ৰেডি কৰি ল'লোঁ চেনি চিৰা যিটো কয় কৰাৰ পাছত মই বাটিটোত অজৰাই ল'লোঁ আৰু আমি যোনটো মিক্সিত পিচি আনিছিলোঁ পুডিংখিনি সেইখিনি এতিয়া আমি অকণমান তাক ডাৰ্ট কৰিব লাগিব এতিয়া লিকুইড হৈ আছে তাৰপিছত আমি কেলেমাইনখিনি ওপৰতে এনেকৈ বাটিটো দিব লাগিব এইদৰে অজৰাই লোৱাৰ পাছত আমি ওপৰটো এইদৰে ক্লিন কৰি ল'ব আৰু তলটোত যে ক্লিন এনেকৈ ধুনীয়াকৈ হয় সেইবাবে আমি এইদৰে কৰিব লাগিব আৰু ভালদৰে পলিথিন এটা মাৰি বা আপুনি ঢাকনি এটা মাৰি কিনে ধুনীয়াকৈ লগাই দিব আৰু পানীখিনি ওপৰত এটা কিবা এটা থৈ আৰু বস্তুটো থ'ব লাগিব হ'বলৈ হ'লে আমাৰ 20 মিনিটমান দিব টাইম তাৰপিছত আমি চেক কৰি থাকিব পাৰিম মাজে মাজে হৈ গ'লে আমি ফ্ৰিজিং কৰি কিনে আৰু ওলাই চেক কৰি ল'ব আৰু সাইডকেইটা ধুনীয়াকৈ কাটি ল'ব সাইডটো কাটি ল'লে মানে ধুনীয়াকৈ ওলাই পৰিব নহ'লে ভাঙি যাব বস্তুটো এই প্লেট এটাত এই তলটোত এনেকৈ মাৰিব লাগিব টেপ টেপ এয়া আমাৰ পুডিং ওলাই গ'ল পুডিং আপুনি যোনটো আকাৰত ওলাব পাৰে মই হাৰ্ট শ্বেপত ওলাইছোঁ মোৰ খুবেই ভাল লাগে হাৰ্ট শ্বেপটো আপোনালোকে যোনটো শ্বেপ পায় সেইটোৱে ব্যৱহাৰ কৰিব পাৰে ঘৰৰ যিকোনো সুবিধা আছে আপোনালোকৰ এতিয়া মই আপোনাক কাটিকে দেখাম কেনেকুৱা হৈছে আপোনালোকে চাই ল'ব খাই খুবেই ভাল লাগে এবাৰ ঘৰত ট্ৰাই কৰিব আকৌ নিশ্চয় বনাব আৰু বনাই কেনেকৈ পাইছে মোৰ ৰেচিপিটো চাই জনাব কমেণ্টত যদি ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব চাওঁ আহক কিদৰে মই বনালোঁ আৰু কেনেকুৱা হৈছে সফ্ট হৈছে নে নাই হোৱা চাই লওক চাওক খুব সফ্ট আছে খাবলৈ টেষ্টি হৈছে এবাৰ বনাই চাব নিশ্চয় আপোনালোকক ভাল লাগিব যদি আপোনালোকক ভাল লাগে কমেণ্টত জনাব আৰু লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব খুদা হাফিজ